Hello everyone, hokolo bhale ase nischoy moi nibetta mu channel loi apnalok hokolke swagatam janaisu aji apnalokor babe loi aisu eta chutney recipe chutney tu moi kene dore banaisu aru tat ki ki disu hokolo khini apnalokor logo share korim boli habisu ahok tante aji video ta ambho koru chutney tu babe moi ketaman buddal tiyat hoisilu ya buddal khini eta komolise aru ya komolle moi eta ya tuki loisu ya buddal khini tuka hoi gol এতিয়া ইয়াৰ বাবে কি কি লৈছো মই আপোনালোকক দেখুৱাইছো ইয়া লৈছো কেইফুটামান নহৰু আৰু ইয়া লৈছো চাৰিটা জলকীয়া জলকীয়া কিটা অলপ ফালি লৈছো ইয়া লৈছো মই পদিনা পাত কেইটামান ভালদৰে সিঙি আনি ধুই লৈছো আৰু ইয়া লৈছো কাজু এতিয়া আহকচোন আপোনালোকক পিছৰ প্ৰচেছখিনি কৰি দেখাও আপোনালোকে ভিডিঅটো সম্পূৰ্ণকৈ চাই থাকিব চাটনিৰ বাবে যিখিনি বস্তু যোগাৰ কৰি ৰাখিছিলোঁ আটাইখিনি দি মেলি একেলগে ভাজি ললোঁ আৰু নিমখটো আপোনালোকে ইয়াৰ সোৱাদ মতে দিব এতিয়া ভাজি মেলি এইখিনি ঠাণ্ডা হলত মই এতিয়া মিক্সি জাৰ এটাত ভৰাই লৈছোঁ এতিয়া এইখিনি মই মিক্সিত গুড়ি কৰি ল'ম এইখিনিতে এটা কথা মনত ৰাখিব আমি সাধাৰণতে চাটনি বনালে চাটনিত অলপ হ'লেও পানী দিওঁ কিন্তু মই এইখিনিত পানী দিয়া নাই এয়া মই এতিয়া বাতি এটাত উলিয়াই লৈছোঁ এইখিনি চাওক একেবাৰে বুটৰ গুড়ি দৰে হৈ পৰিছে এতিয়া মই খাবৰ বাবে কেনেকৈ ৰেডি কৰিলোঁ তাক দেখুৱাম আপোনালোকে চাই থাকক মই আচলতে গোটেইখিনি একেবাৰতে নাখাওঁ সেইবাবে অলপ মানে খাবৰ বাবে উপযোগী কৰি ল'ম এতিয়া মই গোটেইখিনিতে অলপ নেমু দি দিছোঁ নেমু অলপ দিব লাগিব তেতিয়া অলপ টেঙা সোৱাদটো আহিব এয়া নেমুখিনি মই চেপি লৈছোঁ এতিয়া নেমুখিনি ভালদৰে মই ইয়াৰ লগত মিলাই ল'ম আৰু মনত ৰাখিব আপোনালোকে নিমখটো সোৱাদ অনুযায়ী দিব লাগিব নিমখটো অলপ কম হ'লেও বেয়া হ'ব সেইবাবে হিচাপ মতে দিব এতিয়া মই ইয়াত যে বাতিটো এইখিনি উলিয়াইছোঁ দেখিছেনে এইখিনিহে মই খাবৰ বাবে এতিয়া ঠিক কৰিম আৰু আনখিনি মই থৈ দিম এনেকৈ যদি থৈ দিয়ে আপোনালোকে বহুত দিনলৈ চাটনি বনাই বনাই খাই থাকিব পাৰিব এতিয়া চাওক মই এতিয়াহে পানী দিছোঁ বাতিটোত মই যিখিনি খাবৰ বাবে লৈছোঁ সেইখিনিতে এতিয়া মই পানী ব্যৱহাৰ কৰিছোঁ এয়া পানী দি ভালদৰে সানি পেলালোঁ আচলতে খাবলৈ বহুত সুন্দৰ বহুত সোৱাদ হৈছে কেঁচা জলকীয়া আৰু নহৰু চেণ্টে মানে মনমলাই আছে তাতে পদিনাও দিছোঁ এতিয়া এইখিনি দেখিছেনে এইখিনি মই থৈ দিম এইখিনি বেয়া নোহোৱাকৈ বহুত দিনলৈ ৰাখিব পাৰিব আপোনালোকে এটা বাতিত মই খাবৰ বাবে ঠিক কৰি ল'লোঁ আৰু আনটো বাতিত থকাখিনি থৈ দিম এনেকৈ অলপ অলপকৈ উলিয়াই খাই থাকিব পাৰিম ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনে পালে জনাব আৰু যিসকল নতুনকৈ মোৰ চেনেললৈ আহিছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আকৌ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ